নমস্কাৰ সকলোকে, আছো মৰাণত আৰু মই এটা আপোনালোকক মেচিন দেখাবলৈ আহিলোঁ। চাওক, এয়া কুঁহিয়াৰ পেৰা মেচিন। কুঁহিয়াৰ ইয়াত পেৰিব পাৰে, কিদিনকে কুঁহিয়াৰ পেৰিব পাৰে। আৰু মোৰ লগত আছে হিৰেন চেতিয়া দাস, আপোনাক স্বাগতম জনাইছোঁ। মেচিনটোৰ বিষয়ে গোটেই জানিম কেনেকৈ হয় কি হয়। প্ৰথম জানি লওঁ লোকেশ্যনটো ক'ত আছে। আমাৰ HBF এজেঞ্চি মৰাণ বিশাল মেগামাৰ্টৰ কাষতে কুশল নগৰ, আৰু এখন অনুষ্ঠান আছে মোৰ লাচিত নগৰ, সেইখন মোৰ ল'ৰাৰ নামত ভিক্টৰ ইঞ্জিনিয়াৰিং। তাৰোপৰি আমাৰ মাজুলী আৰু গুৱাহাটীত মেচিনেৰ অনুষ্ঠান আছে। আৰু এইটো হৈ গ'ল, আপোনালোকক মই কৈ থওঁ, কুঁহিয়াৰ পেৰা মেচিন। আমি অলৰেডি টেষ্টিং কৰিলোঁ, আপোনালোকে ভিডিঅ'ত নেক্সট দেখা পাব। ইয়াক কুঁহিয়াৰ পেৰি কেনেকৈ ইয়াৰ পৰা কুঁহিয়াৰ ৰস ওলাব পাৰি, একদম পৰ্টেবল মেচিন, লৈ যাব পাৰে, য'তে ত'তে বহাব পাৰে। ক'ৰবাত ধৰি লওক বিহু প্ৰগ্ৰেম হৈ আছে, ক'ৰবাত কিবা ফাংচন চলি আছে, য'তে মন যায় তাতে, বা বেটেৰী ৰিক্সাৰ ওপৰতো লৈ যাব পাৰে, লৈ গৈ ধুনীয়াকৈ আপোনালোকে কৰিব পাৰে। আৰু খুব কম সময়তে হয়, আপোনালোকে গম পাব, ভিডিঅ'টো আপোনালোকে চাই থাকক। আৰু এতিয়া আপোনালোকক দেখাই আছোঁ কেনেকৈ আৰম্ভ কৰে, অকণমান দেখাই দিয়ক আমাক কেনেকৈ আৰম্ভ কৰে, কেনেকৈ কৰে। এইফালে কুঁহিয়াৰ ভাৰ ঔ আউটপুটটো কোনফালে ওলাইছে, মানে হেৰিখিনি যিখিনি থাকিলে যায় সেইখিনি কোনফালে ওলাই যাব, পিছফালে ওলাই যাব ন, ইয়াত অকণমান জাহাজ হৈ আছে বাৰু, দেখাইছোঁ এইফালে ওলাই এইখিনি ওলাই গৈছে, সেইটো আকৌ দিব পাৰিব চাগে, আকৌ দিব পাৰিব একেবাৰে, এইটো একেবাৰে হৈ গৈছে নেকি, অ'কে এতিয়া প্ৰথমবাৰ বেছি ল'ব, এতিয়া কম ল'ব, এয়া ইয়াতে চাকনি এখন দি ল'লে লগত চাকনি থাকে, ৱা মজা, কেনেকুৱা কি চিষ্টেমত চলে এইটো অকণমান বুজাই দিয়কচোন কেনেকৈ চলে। ঠিক আছে, ৰোলাৰ, এই ৰোলাৰ থৈ দিয়ে মানে অন্য মেচিনৰ নিচিনা ফাংগাছ নহয়, এইটো ষ্টেইনলেছ ষ্টীল হয়, পুৰা পানী দি আপুনি ৱাছ কৰিব পাৰে। অন্য যিবিলাক এমএছৰ হয়, এমএছ হ'লে মামৰ লাগে, ইয়াত আপোনাৰ মামৰ কথাটো নাথাকে, আপুনি ধুনীয়াকৈ ৱাছ কৰিব পাৰে। কিমান স্পীড মটৰ আছে ইয়াত আপোনাৰ? 1 HP মটৰ, ছিংগল ফেজতে চলিব, ছিংগল ফেজতে চলিব। বেটেৰীটো চলে, এইটো বেটেৰীটো চলে, বেটেৰী অপশ্যনো আছে ইয়াৰ, বেটেৰী অপশ্যনটো বেলেগ ৰেট, আপুনি একে সমানে মেচিন বেটেৰীটো চলে। এইটো মেচিন ধৰি লওক এইটো ইলেক্ট্ৰিকেল হয়, ইলেক্ট্ৰিকেলটো দাম কিমান? ইলেক্ট্ৰিকেল ইয়াৰ দাম আছে 54,000, 54,000। বেটেৰী পেকটো আছে 70,000, 70,000। আৰু এইটো মানে ধৰি লওক কোনোবাই যদি বিচাৰে যে বিহু মেলাই হওক, ক'ৰবাত প্ৰগ্ৰেম হৈছে কিবা লৈ গৈ পিনি বেটেৰী পেকটো কাম কৰিব পাৰিব ধুনীয়াকৈ, বা কাৰেণ্ট নথকা জেগাটো লৈ ইউজ কৰিব পাৰিব। আজিকালি ই ৰিক্সাত আপুনি এনেকুৱা ধৰণৰ প্ৰডাক্ট, কেইবাটাও ধৰণৰ মেচিন নিব পাৰে, এইটো জুইচাৰ ল'ব পাৰে, অন্যান্য ফ্ৰুটছৰ কাৰণেও জুইচাৰ মেচিন আছে, সেইবিলাক বহুত কম, মানে 5,000-7,000 টকাটো যিকোনো জুইচ, মানে মেংগো হওক বা আমাৰ কি কয় নেমু টেঙা, অন্যান্য তেনেকৈ জুইচাৰ মেচিনো আছে, এনেকুৱা এটা ল'লে, জুইচাৰ মেচিন ল'লে, বা আমাৰ নাৰিকলটো আজিকালি এটা মাত্ৰ এটা স্ক্ৰু আছে, সেই স্ক্ৰুটো দিয়াৰ লগে লগে আপুনি ইজিলি ফুটা হৈ যায়, পাইপ দি খাব পাৰে, কাৰণ টঙনিয়ে কাটি থাকিবলৈ দিগদাৰ নাই, অসুবিধা হয়। এতিয়া ছোৱালী এগৰাকী হ'লে এই মেচিনকেইটা এগৰাকী ৰিক্সা এখনত তুলি লৈ গ'লে আৰামছে, বা আমি ট্ৰলি কৰিবলৈ ক'লে ট্ৰলি বনাই দিব পাৰোঁ, এখন ঠেলাত আমি ধুনীয়াকৈ ছিষ্টেম কৰি ট্ৰলি বনাই দিব পাৰিম, সেইখিনি আমাৰ কৰি থাকোঁ। এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ মেচিনাৰী খুব সহজ উপায়ত বা খুব কম খৰচত চলা আৰু অধিক উৎপাদন কৰিব পৰা মেচিনেৰে আমাৰ ওচৰত সহজলভ্য। অ'কে, ত' এইটো অলপ দেখাই দিওঁ, এইটো মেচিনটো আপোনাৰ পুৰা এছেছৰ আছে ন, কমপ্লিট এছেছৰ আছে। তাৰপিছত এইফালে আপোনাৰ পিছফালৰ পৰা দেখাই দিওঁ, এইটো ছুইচ অফ অন ছুইচ, আৰু এইফালৰ পৰা আপোনাৰ কুঁহিয়াৰখিনি এনেকৈ ওলাই আহে ন, কুঁহিয়াৰ কিমানমান প্ৰডাকশ্যন কিমান হ'ব ধৰি লওক এদিনত কিমানমান হেৰি কৰিব পাৰিব? এইটো প্ৰতি 8 ছেকেণ্ডত 3 গ্লাছ ৰস উলিয়াব পাৰিব, ইয়াত 3 ডাল যদি সোমোৱাই দিয়ে, অ'কে 3 ডাল আপোনাৰ 15 ইঞ্চি বা 18 ইঞ্চি 3 ডাল যদি সোমোৱাই দিয়ে 8 ছেকেণ্ডৰ বা 10 ছেকেণ্ডৰ ভিতৰত আপুনি 3 গ্লাছ পাব, 3 ডাল সোমোৱাই দিয়ালৈকে 3 গ্লাছ পাইছে। আমি ট্ৰাই কৰিলোঁ, ইয়াত দেখিছে নে, এয়া দোকানত ট্ৰাই কৰাৰ কাৰণে বাৰু আমি এতিয়া খোৱা নাই এইখিনি, বাট এইটো ছিষ্টেমটো, আৰু ইয়াত মটৰটো আছে তলত চাগে ন, তলত মটৰটো আছে, অ'কে এইটো বিচাৰিলে কোনোবাই, এতিয়া এইটোৰ দাম হ'ব 70,000, এইটো 55,000, অ'কে আৰু ইয়াৰ বেটেৰী অপাৰেটেডটো, তাৰ দুটা ফাংচন বেলেগকৈ থাকিব, গতিকে তাৰ দাম আহিব 70,000ৰ পৰা ষ্টাৰ্টিং, 74 ষ্টাৰ্টিং। আৰু এনেকুৱা ধৰণৰ যিকোনো ধৰণৰ ফুড প্ৰচেছিঙৰ লগত জড়িত, এগ্ৰিকালচাৰৰ লগত জড়িত, কাৰ্পেণ্টাৰ, ফেব্ৰিকেশ্যনাৰ, বা আমাৰ যিবিলাক কি কয় যিকোনো ধৰণৰ কণ্ট্ৰেক্টৰৰ লগত যিমানবিলাক আমাৰ অত্যাধুনিক সামগ্ৰী লাগে, আমাৰ HBF এজেঞ্চি মৰাণ, ডিব্ৰুগড়, মাজুলী, গুৱাহাটীত আমাৰ উপলব্ধ থাকে। অ'কে, বঢ়িয়া।
তাক এটো হল আপোনাক আজি এটো ল ভিডিও এটো দেখালো কেনেকুয়া আৰু ইয়াতে মই কৈ থওঁ যে আপোনাক কি কি ধৰণৰ মেচিন পায় ইয়াতে বহুত বেলে বেলে ধৰণৰ মেচিন আছে এবলা ঘা কটা মেচিন পা আদি কৰি সব মেচিন আছে ইয়াতে এগ্ৰিকালচাৰ ইউজৰ চিকুৰ মেচিন আপোনাক ধান খুন্দা মেচিন জি হয় আপোনাক লগো পাৰিব ইয়াৰ পৰা সো এটো আছিল আজি ভিডিওটো ধন্যবাদ।